28খন জিলাৰ 2305টা কেন্দ্ৰত অৱতীৰ্ণ হ'ব 11 লাখাধিক পৰীক্ষাৰ্থী। ৰাজ্যৰ 2305টা কেন্দ্ৰত অনুষ্ঠিত হ'ব পৰীক্ষা আৰু সেৱাই সঞ্চালন কৰিব এডিআৰ নিযুক্তি পৰীক্ষা। আৰু পৰীক্ষাত প্ৰতিটো ভুল উত্তৰত থাকিব নেগেটিভ মাৰ্কিংৰ ব্যৱস্থা। আৰু ফেচবুক লাইভ যোগে পৰীক্ষাৰ্থীসকলক শুভেচ্ছা জ্ঞাপন কৰিছে ইতিমধ্যে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। আৰু ক্ষন্তেক পিছতে যিহেতু অনুষ্ঠিত হ'ব এডিআৰ তৃতীয় বৰ্গৰ নিযুক্তি পৰীক্ষা, ইতিমধ্যে পৰীক্ষা কেন্দ্ৰসমূহত দেখিবলৈ পোৱা গৈছে যিসকল দূৰণিবতীয়া অঞ্চলৰ পৰীক্ষাৰ্থী আছিল সেই পৰীক্ষাৰ্থীসকলৰ আগমন ঘটিছে পৰীক্ষা কেন্দ্ৰসমূহলৈ। ইতিমধ্যে চৰকাৰী যি পৰিবহণ সেৱা, সেই পৰিবহণ সেৱাসমূহ পুৱাৰে পৰা চলাচল কৰি আছে, কোনো ধৰণৰ যাতে অসুবিধাৰ সন্মুখীন নহয় পৰীক্ষাৰ্থীসকল, তাৰ বাবে সকলো ব্যৱস্থা গ্ৰহণ কৰিছে চৰকাৰ তথা প্ৰশাসনে। এই মুহূৰ্তত আমি আপোনালোকক দৃশ্যাংশ দেখুৱাব বিচাৰিছোঁ গুৱাহাটী মহানগৰী গণেশগুৰি গোপাল বড়ো স্কুলৰ। আমি দৃশ্যাংশ আপোনালোকক দেখুৱাব বিচাৰিছোঁ পৰীক্ষা কেন্দ্ৰৰ। আৰু পৰীক্ষা কেন্দ্ৰত উপস্থিত আছে আমাৰ সতীৰ্থ মাধৱজ্যোতি দত্ত। পোনপটীয়াকৈ মাধৱজ্যোতি দত্তৰ কাষলৈ আহিছোঁ। হয় মাধৱজ্যোতি, ইতিমধ্যে দেখিবলৈ পোৱা গৈছে পুৱাৰে পৰা যিসকল দূৰণিবতীয়া অঞ্চলৰ পৰীক্ষাৰ্থী আছে সেই পৰীক্ষাৰ্থীসকল ইতিমধ্যে পৰীক্ষা কেন্দ্ৰসমূহলৈ আহিবলৈ আৰম্ভ কৰিছে। বৰ্তমান গোপাল বড়ো পৰিৱেশ কেনেকুৱা মাধৱজ্যোতি? নিশ্চয় কবিৰে এটা কথা ক'ব লাগিব যে আজি ৰাজ্যৰ বৃহৎ নিযুক্তি হ'ব। ৰাজ্যৰ যি এডিআৰ যিসকল প্ৰাৰ্থী আছিলে, এডিআৰ এক্সামৰ যিসকল প্ৰাৰ্থী আছিলে, সেই প্ৰাৰ্থীসকলৰ বাবে আজি এক উখল মাখল পৰিৱেশ বুলিয়ে ক'ব লাগিব। কিয়নো পুৱাৰ ভাগৰ পৰা ৰাজ্যৰ প্ৰায় 2305টা যি পৰীক্ষা কেন্দ্ৰ, সেই পৰীক্ষা কেন্দ্ৰত আজি চতুৰ্থ আৰু তৃতীয় বৰ্গৰ যি পৰীক্ষা, সেই পৰীক্ষা অনুষ্ঠিত হ'ব। আৰু এই মুহূৰ্তত মই উপস্থিত আছোঁ গণেশগুৰি যি গোপাল বড়ো উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ যি পৰীক্ষা কেন্দ্ৰ, সেই পৰীক্ষা কেন্দ্ৰত উপস্থিত আছোঁ। আৰু সমগ্ৰ পৰিৱেশটো মোৰ ভিডিঅ' জাৰ্ণেলিষ্ট অভিন আছে এই মুহূৰ্তত দেখুৱাই আছে। এনেদৰে পুৱাৰ ভাগৰ পৰা বিভিন্ন যিসকল প্ৰাৰ্থী আহিছে, সেই প্ৰাৰ্থীসকলে এই পৰীক্ষা কেন্দ্ৰৰ সন্মুখত ভিৰ কৰা পৰিলক্ষিত হৈছে। কিয়নো 10:30 বজাৰ পূৰ্বে তেওঁলোকে যিহেতু পৰীক্ষা কেন্দ্ৰত অৱতীৰ্ণ হ'ব, তেওঁলোক পৰীক্ষা কেন্দ্ৰৰ ভিতৰলৈ সোমাব লাগিব। গতিকে কটকটীয়া নিৰাপত্তা বেষ্টনি গঢ়ি তোলা হৈছে। ইতিমধ্যে আমি সমগ্ৰ পৰিৱেশটো এই মুহূৰ্তত এন বি নিউজৰ দৰ্শকক দেখুৱাইছোঁ। আৰু 3000ৰো অধিক পদৰ যি তৃতীয় বৰ্গৰ যি পৰীক্ষা, সেই পৰীক্ষাত ইতিমধ্যে 11,23,204জন প্ৰাৰ্থী অৱতীৰ্ণ হোৱা হ'ব। আৰু তাৰ সমান্তৰালকৈ যদি আমি এটা তথ্য দিওঁ যে 12,600 যি তৃতীয় আৰু চতুৰ্থ বৰ্গ, সেই তৃতীয় আৰু চতুৰ্থ বৰ্গ 12,600 পদৰ বিপৰীতে কিন্তু 32 লাখৰো অধিক প্ৰাৰ্থী এবাৰ এই পৰীক্ষাত অৱতীৰ্ণ হ'ব। আৰু বিশেষকৈ আৰু এটা যদি তথ্য আমি এই মুহূৰ্তত দিওঁ যে ৰাজ্যৰ প্ৰায় 429টা যি পৰীক্ষা কেন্দ্ৰ, সেই পৰীক্ষা কেন্দ্ৰ স্পৰ্শকাতৰ পৰীক্ষা কেন্দ্ৰ হিচাপে চিহ্নিত কৰিছে। আৰু সেই পৰীক্ষা কেন্দ্ৰসমূহত কিন্তু অতিৰিক্ত যি নিৰাপত্তা বেষ্টনি, সেই অতিৰিক্ত নিৰাপত্তা ব্যৱস্থা কিন্তু গঢ়ি তোলা হৈছে। আমাৰ ইয়াতে যিহেতু প্ৰাৰ্থীসকল আছে, আমি তেওঁলোকৰ কাষলৈ আহিছোঁ। কেনেকুৱা লাগিছে পৰীক্ষা দিবলৈ আহিছে? ভয় লাগি আছে এবাৰ প্ৰথম দিম। ভয় লাগিছে এবাৰ প্ৰথম, এক্সপিৰিয়েঞ্চ নাই নাই দিয়াৰ, এবাৰ প্ৰথম দিম। প্ৰিপেৰেশ্যন কেনেকুৱা? প্ৰিপেৰেশ্যন বৰ্তমান ঠিকে আছে। মনত কেনেকুৱা ধৰণৰ এক্সপেক্ট, কেনেকুৱা ধৰণৰ আহিব পাৰে এই পেপাৰ? যেন ভালে কুশলে পাৰ হয় আৰু। আৰু বিভিন্ন ধৰণৰ ইয়াতে যিহেতু এবাৰ ৰেষ্ট্ৰিকশ্যন দিছে, বহুত ৰেষ্ট্ৰিকশ্যন দিছে, মোবাইল নিব নোৱাৰে বা অন্যান্য যিসমূহ ইলেক্ট্ৰনিক সামগ্ৰী তেনেধৰণৰ নিব নোৱাৰে, গতিকে কি ক'ব? ইণ্টাৰনেট পৰ্যন্ত কৰ্তন কৰি দিছে। আমি সেইবিলাক আমি অনা নাই, আমি যেনেকৈ কৈছে মামাই আমি তেনেকৈ নিয়ম পালি আহিছোঁ আৰু। ভালকৈ পাৰ হ'লে হয় আৰু দিনটো। মামাক কি ক'ব আচলতে? মামালৈ ধন্যবাদ জনাইছোঁ ইমান ধুনীয়া সুবিধা দিয়াৰ কাৰণে। নিশ্চয়কৈ শুভেচ্ছা দিছোঁ আমাৰ এন ডি নিউজৰ তৰফৰ পৰাও। আৰু এই মুহূৰ্তত মই পুনৰবাৰ দেখুৱাবলৈ অনুৰোধ কৰিছোঁ অবিনাশক, এনেদৰে আচলতে পৰীক্ষা কেন্দ্ৰত ইতিমধ্যে ভিৰ কৰা পৰিলক্ষিত হৈছে, কটকটীয়া নিৰাপত্তা বেষ্টনি যিহেতু গঢ়ি তোলা হৈছে, বিভিন্ন যিসকল প্ৰাৰ্থী, সেই প্ৰাৰ্থীসকল বিভিন্ন ঠাইৰ পৰা ইয়ালৈ অহা পৰিলক্ষিত হৈছে। আৰু আমাৰ লগত যিহেতু আৰু অভিভাৱক আছে, মই বাইদেউ আপোনাৰ কাষলৈ আহিছোঁ, দাদা আপোনাৰ কাষলৈ আহিছোঁ, আপোনাৰ কোন আছে? মোৰ ছোৱালী। কেনেকুৱা ভয় লাগি আছে? হা অভিভাৱক হিচাপে ভয় লাগি আছে নেকি? ভয় মানে তেনেকুৱা লগা নাই, ইমান সুন্দৰকৈ পৰীক্ষা অনুষ্ঠিত কৰিবলৈ তেওঁলোকে ব্যৱস্থা কৰিছে চৰকাৰখনে, কি ক'ব মুখ্যমন্ত্ৰী, কিবা আহ্বান জনাব? আহ্বান মানে চাব লাগে আৰু, হ'ব দিয়ক। নিশ্চয়কৈ আচলতে আৰু বিভিন্ন ধৰণৰ যিসকল প্ৰাৰ্থী তেওঁলোক আহিছে, আৰু এই মুহূৰ্তত যিহেতু পৰীক্ষা আৰু কিছু সময় পিছতেই যিহেতু আৰম্ভ হ'ব, গতিকে পৰীক্ষা কেন্দ্ৰৰ যি বাহিৰ, সেই বাহিৰত ইতিমধ্যে পৰীক্ষা কেন্দ্ৰৰ বাহিৰত তেওঁলোকে ভিৰ কৰা পৰিলক্ষিত হৈছে। মই এজন আৰু প্ৰাৰ্থী আছে তোমাৰ ওচৰলৈ আহিছোঁ ভাইটি। অঁ নিশ্চয়কৈ আচলতে ক'বলৈ তেওঁলোকে আফচোচ কৰা পৰিলক্ষিত হৈছে, কিয়নো যথেষ্ট চাপত আছে প্ৰাৰ্থীসকল। আমি কিছু আগলৈ যাম, আমি আগলৈ গৈছোঁ যিহেতু প্ৰাৰ্থীসকল বিভিন্ন ঠাইৰ পৰা ইয়ালৈ আহিছে। আৰু এনেদৰে আচলতে
তেওঁলোকৰ যি সমূহ ৰুল নম্বৰ সেই ৰুল নম্বৰ সমূহ এনেদৰে যি পৰীক্ষা কেন্দ্ৰ সেই পৰীক্ষা কেন্দ্ৰৰ বাহিৰত এনেদৰে তেওঁলোকে ওলোমাই দিয়া পৰিলক্ষিত হৈছে। আৰু পুৱাৰ ভাগৰ পৰা যিহেতু ৰাজ্যৰ ভিন্ন ঠাইৰ পৰা গুৱাহাটী মহানগৰীত থকা বা তাৰ বাহিৰত থকা যিসকল প্ৰাৰ্থীসকল ইয়ালৈ আহিছে আৰু বিভিন্ন প্ৰাৰ্থীসকলৰ কাষলৈ আমি যাম। তোমাৰ ওচৰলৈ আহিছোঁ, প্ৰথমে শুভেচ্ছা দিছোঁ। থেংক ইউ, ভালেই লাগিছে। এইটো এবাৰ যিটো নিকা কৰি পৰীক্ষাটো হেৰি কণ্ডাক্ট কৰিছে সেইটো দেখি খুব ভাল লাগিছে। বিভিন্ন ধৰণৰ ৰেষ্ট্ৰিকশ্যন দিছে চৰকাৰে আৰু অতি সুকলমে যাতে পৰীক্ষাটো অনুষ্ঠিত হয় তাৰ বাবে বিভিন্ন ধৰণৰ ব্যৱস্থা লৈছে, কি ক'বা এই ক্ষেত্ৰত চৰকাৰে? এইটো আচলতে ষ্টুডেণ্টবোৰে আজি এবছৰ পাঁচ মাহৰ পৰা যিটো কষ্ট কৰি আছে এতিয়া নিকাকৈ হ'ব, যেতিয়া সকলোৱে যিটো সফল হ'ব সেইটো ট্ৰেন্সপাৰেঞ্চি থাকিব, সেইটো কাৰণে খুব ভাল লাগিছে। যোগ্য প্ৰাৰ্থী পাব আৰু চিট। প্ৰিপেৰেশ্যন কেনেকুৱা? প্ৰিপেৰেশ্যন যিখিনি পাৰোঁ কৰিছোঁ, এতিয়া এক্সাম কি হয় সেইখিনি আৰু ভগৱানৰ ওপৰত। ধন্যবাদ, ভালেই লাগিছে। এতিয়া অলপ ভয়ো লাগিছে কি হয় এক্সামৰ হলত বহিলে বা কি হয়, এইটো মানে মনত আহে নে নাই এনচাৰবোৰ, সেইটোৱে আৰু। পেপাৰ কেনেকুৱা ধৰণৰ আহিব, তেনেধৰণৰ আপোনালোকে প্ৰিপেৰেশ্যন কৰি আহিছে? কৰিছোঁ অলপ, যে হেৰি কৰি মোবাইলৰ পৰাও চাইছোঁ, অলপ ধৰি লওক কিতাপৰ পৰাও সেনেকৈ চাইছোঁ। চাই এতিয়া কি আহে এতিয়া সেইটোতো কোনেও নাজানে, এইটোৱে আৰু। আৰু এটা প্ৰশ্ন এই মুহূৰ্তত সুধিছোঁ, যিহেতু সুকলমে যাতে পৰীক্ষা অনুষ্ঠিত হয় তাৰ বাবে কিন্তু চৰকাৰে যথেষ্ট কষ্ট কৰিবলগীয়া হৈছে, আজি ইণ্টাৰনেট পৰ্যন্ত তেওঁলোকে গঠন কৰিবলগীয়া হৈছে, ইয়াৰ পূৰ্বেও বহু কেইটা এনেধৰণৰ পৰীক্ষা নিযুক্তি প্ৰক্ৰিয়াত কিন্তু বেমেজালি হৈছিলে, যাৰ বাবে আজি কঠোৰ হ'বলগীয়া আছে চৰকাৰ। গতিকে এই মুহূৰ্তত মুখ্যমন্ত্ৰী অৰ্থাৎ মামা বুলিয়ে সকলোৱে যিহেতু কয়, মামালে নাই নিকাভাৱে পৰীক্ষাটো হ'লেই হ'ল, চবেই যোনজন যোগ্য প্ৰাৰ্থী তেওঁলোকে পালেই হ'ল, সেইটোৱে বিচাৰোঁ। কৰিছে তেওঁলোকে, চৰকাৰে বহুত কষ্ট কৰিছে, হেৰি কৰিছে, ভালদৰে হৈ গ'লেই হ'ল আৰু। আমি শুভেচ্ছা জানিছোঁ এন পি নিউজৰ তৰফৰ পৰা। আৰু এই মুহূৰ্তত যদি আমি কওঁ যে বিভিন্ন ঠাইৰ পৰা যিহেতু প্ৰাৰ্থীসকল ইয়ালৈ আহিছে আৰু নিৰাপত্তা ব্যস্তনি যিহেতু কটকটীয়া কৰি তোলা হৈছে, কিয়নো ৰাজ্যৰ যিহেতু লক্ষ লক্ষ যি চাকৰি প্ৰাৰ্থীসকল তেওঁলোকৰ কিন্তু যথেষ্ট কষ্ট হয়, গতিকে তেওঁলোকৰ এটা আশা থাকে, সেই আশা কিন্তু এই মুহূৰ্তত যেন পূৰণ হ'ব তাৰ বাবে আহিছোঁ। বাইদেউ আপোনাক এফালে আহিছোঁ, প্ৰথমে শুভেচ্ছা দিছোঁ, কেনেকুৱা কেনেকুৱা? ভালে প্ৰিপেৰেশ্যন কৰি আহিছোঁ, কি হয় আৰু। ভয় লাগিছে নেকি? নাই নাই, ভয় লগা নাই। কেনে ধৰণৰ পেপাৰ আহিব কিবা অনুমানটো নিশ্চয় থাকে, সবৰে এক্সপেক্ট থাকে। চাইছোঁ তাৰ মাজৰ পৰা কিছুমান চিলেক্ট কৰি, এতিয়া কি পৰে ঠিক নাই আৰু, ভগৱান জানে আৰু। চৰকাৰে যথেষ্ট কষ্ট কৰিছে যাতে সুকলমে আৰু অতি নিকাভাৱে যাতে এই পৰীক্ষাটো অনুষ্ঠিত কৰিব পাৰে, কি কি আহ্বান জনাব? কি কৈছে? চৰকাৰে যথেষ্ট কষ্ট কৰিছে অতি নিকাভাৱে যাতে এই পৰীক্ষাটো অনুষ্ঠিত হয় তাৰ বাবে যিহেতু ইণ্টাৰনেট পৰ্যন্ত আজি কৰ্তন কৰি দিছে, গতিকে কি ক'ব চৰকাৰৰ প্ৰতি? বহুত ধন্যবাদ, একদম কোনো যাতে ক'তো পইচা দিব লগা হোৱা নাই বা ৰিগেলভাৱে পৰীক্ষাটো হ'ব তাৰ বাবে তেখেতক বহুত ধন্যবাদ জনাইছোঁ মুখ্যমন্ত্ৰী মহোদয়লৈ। হয়, বিশেষকৈ আচলতে বিভিন্ন ঠাইৰ পৰা আহিছে, বাইদেউ আপোনাৰ কাষলৈ আহিছোঁ, প্ৰথমে শুভেচ্ছা জনাইছোঁ এন বি নিউজৰ তৰফৰ পৰা, পৰীক্ষা ভালকৈ হওক, কেনেধৰণৰ প্ৰিপেৰেশ্যন কেনেকুৱা, কেনেকুৱা ধৰণৰ? প্ৰিপেৰেশ্যন বাৰু ঠিকে আছে, ভালেই কৰিছোঁ, কিন্তু চাওঁ কি হয়, ইমান আপুনি মানে সঠিক হিচাপে ক'ব নোৱাৰোঁ বাৰু, কাৰণ কেণ্ডিডেট বহুত যেতিয়া সেইটো কাৰণে চাওঁ কি হয়। যিহেতু চৰকাৰে যথেষ্ট কষ্ট কৰিবলগীয়া হৈছে এই পৰীক্ষাটো অনুষ্ঠিত কৰিবৰ বাবে, তেওঁলোকে বিভিন্ন পন্থা গ্ৰহণ কৰিবলগীয়া হৈছে যাতে সুকলমে পৰীক্ষাটো হয়, গতিকে মামাৰ প্ৰতি কিবা আহ্বান থাকিব যিহেতু প্ৰাৰ্থী আপুনি? এনেকৈ এক্সাম হোৱাটো ভাল, যোনবোৰ পন্থা তেখেতসকলে মানে কৰিছে খুব ভাল, আগৰ নিচিনা কিছুমান ক্ষেত্ৰত নাই, সেইটো হিচাপত ভালেই পাইছোঁ আৰু এনেকৈ আগুৱাই গৈ থাকক বুলি ভাবোঁ আৰু। এইটো এন বি নিউজৰ তৰফৰ পৰা এইসকল প্ৰাৰ্থীৰ প্ৰতি আমাৰ শুভেচ্ছা সদায় আছে থাকিব। আৰু এই মুহূৰ্তত যদি আমি কওঁ গগৰী, আচলতে এটা চাপ থাকে সকলোৰে, যিহেতু পৰীক্ষা হললৈ অহাৰ পূৰ্বে এনেধৰণৰ চাপ থাকেই, গতিকে চাপ থাকিবই, কিন্তু তথাপিও এই যিসকল প্ৰাৰ্থী তেওঁলোকে কিন্তু যথেষ্ট আশাবাদী আৰু যথেষ্ট আশা লৈ পেলাই তেওঁলোক ইয়ালৈ আহিছে। আৰু এই যি চৰকাৰৰ যি পদক্ষেপ, চৰকাৰৰ যিটো পদক্ষেপ, সেই চৰকাৰৰ পদক্ষেপক কিন্তু সকলোৱে একেমুখে অত্যন্ত ধন্যবাদ জ্ঞাপন কৰা পৰিলক্ষিত হৈছে, কিয়নো চৰকাৰখনে যথেষ্ট কষ্ট কৰিবলগীয়া হৈছে আৰু তেওঁলোকে এই পৰীক্ষা যাতে সুকলমে এই এতিয়াৰে যি তৃতীয় বৰ্গৰ চতুৰ্থ বৰ্গৰ যি দ্বিতীয় পৰ্যায়ৰ যি নিযুক্তি হ'ব, এটা সৰ্ববৃহৎ নিযুক্তি বুলিয়ে ক'ব লাগিব, সেই নিযুক্তিৰ কাৰণে যিসকলে এনেদৰে আচলতে তেওঁলোকে কষ্ট কৰা পৰিলক্ষিত হৈছে চৰকাৰখনে, গতিকে তেনে ক্ষেত্ৰত কিন্তু সকলোৱে চৰকাৰৰ এই যিসমূহ পদক্ষেপ, সেই পদক্ষেপক তেওঁলোকে একেমুখে ধন্যবাদ জ্ঞাপন কৰিছে যাতে সুকলমে
सूचारूरूपे परीक्षा अनुषित है और मैं पुनर्बार कैसे राज्य 12,600 पदर विपरीते कि प्राय 32 लाख अधिक प्रार्थी कि यार अवतीर्ण हम तृतीय और चतुर्थ बर्गर जी परीक्षा सी परीक्षा अवतीर्ण से तार समतलको आज तृतीय बर्गर जी परीक्षा तृतीय बर्ग परीक्षा कि 3,000 अधिक पदर कि प्रार्थी यह मुहूर्त अवतीर्ण हुआ पर दादा अपना का মিসেস আইছে অলপ তো ভয় লাগিছে সরকারে যথেষ্ট কষ্ট করবলগা হয়েছে নিকাভাবে এই পরীক্ষা অনুষ্ঠিত করবলে কি কব আসলে সরকারে বহুত কষ্ট করবে সরকারে এই ধন্যবাদ দিব লাগে যথেষ্ট কষ্ট করেছে এই কারণে নিশ্চয়কৈ আচলতে সেয়া হৈছে প্ৰাৰ্থীৰ অভিভাৱক অভিভাৱকসকল এনেদৰে ইয়ালৈ অহা পৰিলক্ষিত হৈছে আৰু মই কৈছোঁ যে আৰু মাত্ৰ কেইটামান মুহূৰ্তৰ পিছতে চালিয়া যিহেতু পৰীক্ষা অনুষ্ঠিত হ'ব ইতিমধ্যে এনেদৰে শাৰী পতা পৰিলক্ষিত হৈছে আৰু এই গোপাল বড়ো যি উচ্চতৰ মাধ্যমিক বিদ্যালয় সেই উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ যি পৰীক্ষা কেন্দ্ৰ সেই পৰীক্ষা কেন্দ্ৰটো কিন্তু এনেদৰে ভিৰ কৰা পৰিলক্ষিত হৈছে প্ৰাৰ্থীসকলে পুৱাৰ ভাগৰ পৰা বিভিন্ন ঠাইৰ পৰা এই প্ৰাৰ্থীসকলে আহিছে কিন্তু সকলোৱে একেমুখে কিন্তু চৰকাৰখনক ধন্যবাদ দিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক ধন্যবাদ দিছে যে এই এনেধৰণে আচলতে নিকাভাৱে যিধৰণৰ পৰীক্ষা অনুষ্ঠিত কৰিবলৈ প্ৰয়াস কৰিছে সেই প্ৰয়াসৰ বাবে সকলোৱে একেমুখে ধন্যবাদ দিছে আৰু এটা কথা যদি আমি এই মুহূৰ্তত কওঁ যে এই যিটো পৰীক্ষা আজি এই এডিআৰএ পৰীক্ষাৰ তৃতীয় আৰু চতুৰ্থ বৰ্গৰ যি পৰীক্ষা অনুষ্ঠিত হয় সেই পৰীক্ষাৰ বাবে ৰাজ্য চৰকাৰে বিভিন্ন ধৰণৰ পদক্ষেপ গ্ৰহণ কৰা পৰিলক্ষিত হৈছে দূৰণিবতীয়া যিসকল প্ৰাৰ্থী আহিব সেই প্ৰাৰ্থীসকলৰ বাবে বিশেষ তেওঁলোকে চৰকাৰী বাছ সেৱাৰ ব্যৱস্থা কৰা পৰিলক্ষিত হৈছে অতিৰিক্ত বাছ সেৱা চৰকাৰী যি বাছ সেৱা সেই বাছ সেৱা বৃদ্ধি কৰা পৰিলক্ষিত হৈছে তাৰ সমান্তৰালকৈ 12খনকৈ অতিৰিক্তভাৱে ৰেলৰ ব্যৱস্থা কৰিছে দূৰণিবতীয়া যাত্ৰী প্ৰাৰ্থীসকল যাতে আহিব পাৰে তাৰ বাবে তেওঁলোকে ব্যৱস্থা গ্ৰহণ কৰা পৰিলক্ষিত হৈছে কিন্তু তাৰ বিপৰীতে কিন্তু আৰু যথেষ্ট তেওঁলোকৰ যি প্ৰতিবন্ধকতা এই প্ৰাৰ্থীসকলৰ বাবে দিছে কোনোবাই যদি অসৎ পন্থা বা নকল বা তেনেধৰণৰ কিবা যদি ব্যৱস্থা গ্ৰহণ কৰে 1,00,000 টকা পৰ্যন্ত জৰিমনা তাৰ সমান্তৰালকৈ 3 বছৰ পৰ্যন্ত আচলতে তেওঁলোকৰ জেইল হ'ব পাৰে তেনেধৰণৰ কিন্তু নিৰ্দেশনা জাৰি কৰা পৰিলক্ষিত হৈছে গতিকে তেনে ক্ষেত্ৰত যদি আমি কওঁ যে কিন্তু সকলোৱে একেমুখে কিন্তু চৰকাৰখনক ধন্যবাদ জ্ঞাপন কৰা পৰিলক্ষিত হৈছে তোমাৰ কাষলৈকে আহিছোঁ কেনেকুৱা লাগিছে পৰীক্ষা দিবলৈ আহিছে হয় ভালে লাগিছে প্ৰথমবাৰ দিব আহিছোঁ গতিকে সকলোৱে শুভেচ্ছা জনাইছোঁ কি ক'বা আছিলে কেনেধৰণৰ হ'ব পাৰে প্ৰিপেৰেশ্যন কেনেকুৱা প্ৰিপেৰেশ্যন কৰি আহিছোঁ বাৰু নিজৰ যিমানখিনি কৰিব লাগে তাৰপিছত পৰীক্ষাত বহিলে গম পোৱা যাব কি হয় চৰকাৰখনে যথেষ্ট কষ্ট কৰিবলগীয়া হৈছে নিকা যথেষ্ট কষ্ট কৰিছে তেওঁলোকৰ কটকটীয়া নিৰাপত্তা বাহিনীৰ জড়িত বহুতখিনি কষ্ট কৰিছে তাৰ বাবে ধন্যবাদ জনাইছোঁ চৰকাৰখনক এনেকুৱা ধৰণৰ নিকা হ'লে আমি সকলোৱে বিচাৰোঁ আৰু যেনেকৈ এই পৰীক্ষা অৱস্থাত যিখিনি ব্যৱস্থা কৰিছে পৰীক্ষাৰ ফলাফলৰ সময়তো যাতে এনেকুৱা ব্যৱস্থাই কৰে কটকটীয়া নিকা পূৰ্ণ নিকা হিচাপে কৰে সেইটোৱে কামনা কৰিছোঁ চৰকাৰলৈ কি ক'ব ক'ৰ পৰা আহিছে জাগীৰ পৰা যথেষ্ট আশা লৈ পেলাই অহা হৈছে পৰীক্ষাটো দিম বুলি আশা আছে আৰু প্ৰিপেয়াৰ হৈ আহিছোঁ এতিয়া চাওঁ এক্সাম দিওঁ কি হয় চৰকাৰে ইমান কষ্ট কৰিছে সেইটো কাৰণে চৰকাৰক ধন্যবাদ দিয়া হৈছে ধন্যবাদ দিলোঁ বাৰু আৰু যাতে ফলাফলৰ সময়তো যাতে ভালকৈ ফলাফলটো ওলায় ভালকৈ হিচাপ নিকাচ কৰি আৰু ই কৰি দিয়ে সেইটোৰ কাৰণে আশা কৰিলোঁ আৰু চৰকাৰৰ তাত পৰীক্ষাৰ শুভেচ্ছা জনাইছোঁ মানে ভাল লাগিছে আৰু প্ৰিপেৰেশ্যন হৈছে ইমানো মানে মই কাম কৰি আছোঁ মানে লগত মানে প্ৰাইভেট কাম প্ৰাইভেট জব তো অলপ পঢ়িছোঁ ইমান ডাইৰেক্ট ক'ব নোৱাৰোঁ যে পূৰা কনফিডেণ্ট মোৰে হ'ব মানে সেনেকুৱা আৰু ভয় লাগিছে ভয় নাই মই একবাৰ দিছিলোঁ ডিএমই যোনটো মেডিকেল ডিপাৰ্টমেণ্ট ষ্টাফটো তাত দিছিলোঁ একবাৰ বেয়া হৈছে বাৰু এবাৰ আৰু ট্ৰাই কৰিম এইটো এডিআৰি কষ্টৰ ফল সদায় মিঠা হৈ গৈ হয় কষ্ট কৰিব লাগিব কি ক'বা চৰকাৰৰ প্ৰতি কি আবা মামাৰ প্ৰতি কি আবা জনাবা মামা ঠিকে আছে বাৰু ভাল লাগিছে এনেকুৱাই কৰিব লাগে বাচিক নিশ্চয়কৈ আচলতে আৰু এনেদৰে পুৱাৰ ভাগৰ পৰা যিহেতু প্ৰাৰ্থীসকল আহিছে ৰাজ্যৰ ভিন্ন প্ৰান্তৰ প্ৰাৰ্থী আহিছে আৰু কৰ্মসূত্ৰে হওক বা অন্যান্য বিভিন্ন ধৰণে গুৱাহাটী মহানগৰীত থকা দূৰ দূৰণি যিসকল প্ৰাৰ্থী সেই প্ৰাৰ্থীসকলে পুৱাৰ ভাগৰ পৰা আহি পেলাই এনেদৰে আচলতে এই যিসমূহ পৰীক্ষা কেন্দ্ৰ সেই পৰীক্ষা কেন্দ্ৰত কিন্তু ভিৰ কৰা পৰিলক্ষিত হৈছে নিশ্চয়কৈ বাইদেউ আপোনাৰ ওচৰলৈ আছে কেনেধৰণৰ পৰীক্ষা দিবলৈ অনুৰোধ কৰিছোঁ নিৰাপত্তা কেনেকুৱা গৈ আচলতে এয়া হৈছে এনেধৰণে যিসকল আৰক্ষীৰ লোক আৰক্ষীৰ লোকসকলে এনেদৰে পুৱাৰ ভাগৰ পৰা যিহেতু
ইয়াতে কর্তব্য করে থাকা পরিলক্ষিত হয়েছে আর প্রার্থী সকল ইয়ালে আহিছে। গতিকে রাজ্যের প্রায় 23,000 অধিক যে কেন্দ্র সেই পরীক্ষা কেন্দ্রত কিন্তু আজি পুয়ার ভাগেরপ্রায় ভিড় করা পরিলক্ষিত হয়েছে আর এয়া হয়েছে গুহী মহানগরীর এটা মাত্র কেন্দ্র আর গুহী মহানগরীত যথেষ্ট যুম কেন্দ্র আছে সেই কেন্দ্রসমূহতো কিন্তু পরীক্ষা কেন্দ্রসমূহতো পুয়ার ভাগেরপ্রায় কিন্তু এনেদরে ভিড় করা পরিলক্ষিত হয়েছে। সানিয়া NB News সহজ সরল ভাষাত নবভারতৰ কথা।